ফাৰ্ষ্ট ভিডিঅ' বনাব লাগে মই জাষ্ট তেনেকৈও বনাইছোঁ আৰু ৰিয়েলমিৰ সিও কয় ৰেডমিৰ কাষ্টমাৰ ছাৰ্ভিচেও কয় যে খোলাৰ আগে ভিডিঅ' এটা বনাব লাগে সকলোৱে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মই দেখাই আছোঁ টেবটো কেনেকুৱা চ' এইটো হৈছে আমাৰ টেবলেটটো এইটো ধুনীয়াকৈ তাৰমানে কিবা এনে কাভাৰ দিয়া আছে সকলোৱে প্লিজ গাইজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চৰি চ' এইটো হৈছে টেবলেটটো টেবলেটটো চাওক অন কৰা বাটন এইটো ওপৰত প্ৰেছ কৰিছোঁ অন হোৱা নাই কিন্তু অন হৈছে ভিতৰত আৰু কি আছে মই চাই লওঁ এইটো জাষ্ট এডাল চাৰ্জাৰ কিমান ৱাটৰ ৱাটটো লিখা নাই নেকি আচ্ছা এইডাল 10 ৱাটৰ চাৰ্জাৰ আৰু এইডাল তাৰ ডাটা কেবল ইজেক্টৰ পিনো দিছে চিম ইজেক্টৰ পিন লগত এইবিলাক ইনষ্ট্ৰাকশ্যন বা এইবিলাক ৱাৰেণ্টি কাৰ্ড চ' এইটো ল'ব লাগে ল'ব পাৰে সকলোৱে যিয়ে যিয়ে পঢ়ি আছে তাৰমানে আপোনালোকৰ কাৰণে এইটো তাৰমানে ইউজেছৰ কাৰণে ইজি হ'ব ধৰক অসমীয়া বাংলা চ' ইয়াত এনেকৈ ইংলিছ চুজ কৰিলোঁ মই ইণ্ডিয়া দেন I have read the policy okay স্কিপ কৰি দিব পাৰে এইবিলাক আমি পিছত কৰি থাকিম বাৰু ফেচ আনলক এণ্ড স্ক্ৰীণ আনলকটো আমি এনেবল কৰিলোঁ পিন আচ্ছা পিনটো দিওঁ পিনটো নেদেখাওঁ আপোনালোকক বাৰু getting your tablet ready এইটো বেছি তাৰমানে মই হেভি টেবলেট অনা নাই আৰু অনলি ফৰ তাৰমানে ষ্টাডি পাৰ্পজৰ কাৰণে আনিছোঁ কোনোবাই যদি ধৰক পঢ়ি আছে তেতিয়াহ'লে এনেকুৱা ধৰণৰ টেবলেট এটা আনিব পাৰে কামত আহিব তাৰমানে ইউ আৰ ৰেডি টু ৰক ছেট আপ কমপ্লিট আমাৰ ছেট আপ হ'ল এতিয়া আমি ৰক কৰিবলৈ সাজু চ' মই হাৰ্ডৱেৰটো দেখাই দি আছোঁ চাই ল'ব ধুনীয়া একদম বিল্ড কোৱালিটি চাওক তো এইটোৱে আছিল আৰু সকলোৱে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ধৰক আপোনালোকে পঢ়ি আছে দেন এনেকুৱা এটা টেবলেট আনি ল'ব পাৰে ধন্যবাদ